গুড মৰ্ণিং গাইজ কি খবৰ আপোনালোকৰ শাখা কৰোঁ সকলোৱেও ভালেই আছে এই মাত্ৰ মানে ৰাতিপুৱাই উঠিলোঁ এতিয়া পাঁচটা বাজিলে এতিয়া ঘৰৰ কামবিলাকো কৰোঁ মানে মই উঠি কিনে এনে মানে ঘৰৰ পিছফালে বাৰীৰ ফালে এনেকৈ এনে কৰোঁ আৰু ইফালে ৰঙালাওৰ শাক মানে হৈ আছে মানে লেবুডালতে বাগাই আছিলে এতিয়া ভাবিলোঁ ছিঙিয়ে দিওঁ এতিয়া আলুৰ লগত মই ভাজি দিব পাৰিম চাফা কৰি দিব লাগিব ৰস এইবিলাক চাফা কৰি দিব লাগিব আৰু এইটো এটা ৰঙালাওৰ ফুল ফুলিছিল এইগিলা আৰু ফুলিয়ে আছে ৰঙালাও সেই যে খৰালি লাওকৈ নহয় এয়া হয় শাক এটা আধা দিলোঁ শুকুৱাই উঠি মানে কোৱাই উঠি আধা দিব লাগে গা ধুই ল'লোঁ আৰু গা পা ধুই কেনে চাউলৰ ঘূৰা খুন্দো মানে চাহ খাবা হৈ গ'ল ঘূৰা খুন্দা মানে ৰাতিপুৱাই উঠি মানে গা পা ধুই ঘৰৰ কাম হোৱা কৰি চাহ একাপ নাখালেই শান্তিকেই নহয় ভাবিলেও আজি পিঠাই বনাই খাওঁ ৰাতিপুৱা আজি চাউল চিকাইছিলোঁ এইখিনি আৰু আছে বহুতখিনি

বিস্কুট চাহ বিস্কুটেদি চাহ খোৱাতকৈ ঘৰতে কি খাওঁ বনাই খোৱাই ভাল মানে খাৱাই হেনো লাগে বিস্কুটটো আৰু খোৱাই নাযায় খোৱাত বেছি ভাল কি খোৱা নাই সেইফালে খাৱা ঘৰ লাগে আৰু ইফালে মানে ৰঙালাওৰ শাক আৰু আলুখিনিও ভাজি দি দিলোঁ পিঠাখিনি হৈ গ'ল বাৰু পিঠা হোৱাকৈ শাকখিনি ভাজি দিলোঁ বাৰু হৈ গ'ল পিঠা আৰু ইফালে চাহ আজিকালি ভাজিখিনিও বনাই দিছোঁ মানে ৰঙালাওৰ শাকখিনি আৰু আলুখিনি এতিয়া চাহ খাই লওঁ ৰাতিপুৱা চাহটো খাই বহুতেই ভাল লাগে মানে চাহ ভাত হোৱাই নাযায় চাহ খাই কিনে ক'ৰবাত কিলেও যোৱা যায় মানে ঘৰত থাকিলেও চাহ খাই কিনে দিনটো কাম কৰা যায় বাৰু ভিডিঅ'টো দিছোঁ আকৌ লগ পাম নতুন ভিডিঅ' লৈ আজিলৈ পাই